Hello guys, মই অনাদা ভিডিওলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছো। আহক আপোনালোক সকলো ভালে আছে আৰু মোৰো ভালেই বাৰু। আৰু এতিয়া কালি আহি পাই গৈছেহি আমা বোমাঠি আহি পাই গলহি। হেয়া সৌভিকৰ তাৰ আছে, আমি যাব ওলাইছো এটা শ্বুটিঙৰ কামত, থিয়েটাৰ গানৰ শ্বুটিং নিলব ৰখা। আৰু আৰু আমাৰ সৈতে আছে মেকআপ আৰ্টিষ্ট আলিয়া বৰদলৈ। মোৰ মেকআপ আছে আৰু তাতে শ্বুটিঙত কি কি হয় কি কি নহয় আৰু মই কেনেকৈ মেকআপ কাক কাক কৰোঁ কি কি কৰোঁ সব চাই থাকোঁ আগলৈ। ডাইৰেক্ট আহি পাই গলো এতিয়া শ্বুটিঙৰ জেগা, ধুনীয়াকে একদম চবে শ্বুটিঙত কৰিবলৈ ৰেডি হৈ লৈছে। আৰু এতিয়া মই ধুনীয়াকৈ মেকআপ চেকআপ দিম, মেকআপ চেকআপ দি মেলি চবকে ৰেডি কৰি লওঁ, তাৰপিছত আপোনালোকক শ্বুটিং কেনেকৈ হয় কি হয় দেখাই আছোঁ। ঠিক আছে, চাই থাকক এতিয়া। মানে সেইকেইটা পোৱালি না, গাঁৱৰ পোৱালি কেইটা মানে তিনিটা হ'লে গ'ল, বাকীয়ে মানে খেলে চকু বনা মানে খেলে। আমাৰ এই আকৌ মাৰ লগত কথা পাতি আছে, বেলেগ কথা আৰু মেকআপৰ টাইমতহে পাতে। উফ, কিমান যে কথা পাতিছে, কিমান যে টাইম কৰিছে ও কথা পতা, ফাইনেলি হ'ল। মেকআপ মাৰি আছে মোক, গাইছ একদম বগা হৈ গ'লো মেকআপ মৰাৰ পিছত, ইমান ক'লা হৈ গৈছিলো এইকেইদিন। আলিয়াৰ মেকআপ মানে আৰু একদম মানে ভৰসাৰ মেকআপ আৰু গাইছ মাৰা আমাৰ এই আকৌ কমপ্লেইনৰ ওপৰত কমপ্লেইন নুগুছে লেঠা নিজে দেখোন। ইমান দেৰি কৰিলো মেকআপ, তাত পেট পেটনি নুগুচিলে মুখৰ পৰা, দেখিছে নহয়। নেক্সট আহি গ'ল আমাৰ সৌভিক নমুনা। ইয়াৰো অকল এঠা নুগুছেহে নুগুছে, মোক বোলে এইটো গানটো নিজৰেই, সেইটো কাৰণে টেনশ্যন এটা হৈ থাকে। মেকআপ কৰি থাকিলেও চবফালে মাথা মাৰি আছে বেচেৰা, উপায় নাই আৰু, তথাপিও ধুনীয়াটো কৰি দিব লাগিবই আৰু। এবাৰ এটা জ্বলিব লাগিব কিন্তু, এইটো নুমালেই শেষ হালাগিলা। নাৰিকল সেনেকে ভাঙি দিলে বোলে অমংগল হয়, নাপালো মানে নুমাই গ'ল মোৰ। কোনটো সেয়া মেকআপ বেয়া হ'ব মানে, তই জ্বলাই ল নকবি সেইটো কথা, শুভ আৰম্ভণি। সামনে তলফালৰ পৰা খাদ্য দায়িত্বটো লৈছে, তোমাৰ প্ৰেমত আহি আছা গুটকেখন ৰেডি নে? ধুনীয়াকে পূজা কৰি শ্বুটিং আৰম্ভ কৰিছে আৰু পুৰা ধুনীয়াকৈ। এতিয়া ভাতটো খাই লওঁ, তাহাঁতক শ্বুটিং মই মেকআপ চেকআপ কৰি মেলি দিলোঁ আৰু এতিয়া সিহঁতে শ্বুটিঙত লাগি আছে, মই ভাত খোৱা নাছিলোঁ, সিহঁতে চবেই খালে, এতিয়া মই ধুনীয়াকৈ খাই মেলি লওঁ, সিহঁতক শ্বুটিং দেখাই আছোঁ। পুৰা শ্বুটিঙৰ মাজে মাজে চলি আছে ৰিলচ, চানুকাই কেমেৰামেন ৰিলচৰ। তোমাৰ ব্লগত যে মোক এবাৰ উলিওৱা নাই কথাটো কি,
চিনালা অকমান ইমান ৰিলছৰ পোক লাগিব নাপায় পাখি আমি কেতিয়া বনাম পুৰা এইফালে ধুনীয়াকে শ্বুটিং টুটিং চলি আছে তাৰ মাজতে চলি আছে আমাৰ ভনীহঁতৰ ৰিলছ ময়ো বনাই লওঁ কিবা এটা চবে পুৰা বিজি চবে নিজৰ নিজৰ কামত বেষ্ট দিব বিচাৰি আছে চবেই কষ্ট কৰিছে যি হওক খোৱাটো কেতিয়াও নেৰো টাইমে টাইমে খামে বাবা এটা পাছত এটা খোৱা বস্তু দি আছে এতিয়া খোৱা থাকিছে কি দিছা এইবিলাক একদম শ্বুটিঙতকে বেছি খোৱাতহে লাগিছে আৰু এইটো খাওঁ সেইটো খাওঁ পুৰা এতিয়া আকৌ মেকআপৰ মানে গেটআপ চেঞ্জ কৰিবলৈ হৈ গৈছে আমাৰ আহি গৈছে অ কি পিন্ধিবি এতিয়া আকৌ মেখেলা চাদৰ নি আকৌ ধুনীয়াকে পিন্ধাই দিওঁ মই আমাৰ মহাৰাণীক শ্বুটিঙৰ পুৰা জেগা চেঞ্জ হৈয়ে আছে এটাৰ পাছত এটা এটাৰ পাছত এটা একদম এইটো অৱস্থা কেতিয়া হ'ল তোৰ এইবিলাক চব শ্বুটিঙৰ কাৰণে হৈছে বেলেগ একো নাভাবিব দেই আপোনালোকে ত' আমি দেখিছে নাই কিমান একদম কষ্ট কৰিছে অ' চবে ক'ত ক'ত ঘূৰিছে শ্বুটিঙৰ কাৰণে বেচেৰীজনী এইটো অৱস্থাটো ঘূৰিব লাগিব জোকটো গুচাই দিয়াহি তুমি ঐ ইমান কষ্ট গানটোত চবে যদি মৰম নিদিলে কেনেকৈ হ'ব চবেই মৰম দিব অঁ চবেই দিব বিলিয়ন মিলিয়ন বিলিয়ন মিলিয়ন হৈ যাব পুৰা শ্বুটিং টুটিং খতম কৰি মেলি এতিয়া আকৌ চবে আকৌ ভাত খোৱাত বহিছো কিমান খাম আৰু মানে ফাৰ্ষ্টৰ পৰা খা খোৱাই আছো আৰু প্ৰথমে চাহ দিছিলে চাহ নাখালো অদালি দিয়ক প্ৰথমে চাহ দিছিলে চাহ নাখালো তাৰপিছতে ভাত খালো তাৰপিছতে কি খাইছিলো আনাৰস খালো তাৰপিছতে মেগী খালো গাখীৰ গাখীৰ চাহ মই নাখালো তাৰপিছতে এতিয়া আকৌ ভাত খালো এই বৰ ভালকে হেৰি দিছে এইবাৰ ময়ো গম নাপাওঁ সেইফালে গম পাই মানুহ এইফালে গম পায় এইফালে গম পায় বোলে টিপটো এবাৰ ভালকে দিছে মজা আছে কথা কৰি লওঁ আৰু দেই A few moments later. Shooting or khai ahisili he? Ako dilie. Wa wa to men khai meli thakile matha bu solibo eta mane khai. Ba e mata khai han asili jano. Tar. Ha? E mata no hoy ghada ba. Hol biliao iman na khai manu atini ba ke dise a bhat. Ha? O tumi ekuno khua. Ot kham ge tumon. O tumi mo ot kham ge de. শ্বুটিঙৰ পৰা আহিলোঁ আহি ৰুমতে সোমাই ফ্ৰেছ চ্ৰেছ হ'লোঁ ফ্ৰেছ চ্ৰেছ হৈ ইহঁতৰ কিবাকিবি কাপোৰ কানি কিনিব আছিলে কালিৰ কাৰণে কিনি মেলি আহিলে আকৌ আহি এতিয়া ৰুমত একো নবনাওঁগৈ কাইলৈ আকৌ 5টা বজাতে যাব লাগিব ৰাতিপুৱা সেইটো
কাৰণে এটা বাহিৰতে খাই লৈছে, আমি ভিতৰত অ'ট চ'ট খামগে, তাৰপৰা শুই যাম বাৰু। পুৰা সিহঁতে এতিয়া ভাত পানী খাই মেলি ল'লে, কিবা কিবি খাই মেলি ল'লে, এতিয়া আৰু ডাইৰেক্ট ৰুমত গৈ শুই যাম। আকৌ ৰাতিপুৱা 5টা বজাতে উঠি পেলাই আকৌ শ্বুটিঙত যাব আছে, সেইটো কাৰণে এতিয়া গৈ পেলাই শুমগে। আৰু এটা কথা, আপোনালোকে এইক যে ইমান মৰম দিছে, সেইটো কাৰণে থেংক ইউ ছ' মাছ। আৰু এনেকৈ মৰম দি যাওক, আৰু এইও বেছি কষ্ট কৰিছে হয়নে। অঁ, আৰু ধুনীয়া ধুনীয়া ভিডিঅ' আৰু ইয়াতকৈও ধুনীয়া ধুনীয়া ভিডিঅ' মানে বনাবলৈ চেষ্টা কৰিব, আপোনালোকক এণ্টাৰটেইন কৰিবলৈ। আৰু মেকআপ চেকআপো দেখাই দিব, মেকআপৰ বদলি এইবিলাক চুলি তুলি কিবা কিবি কয়, থ্ৰেডিং চেডিং কিবা কিবি কয়, সেইবিলাকো দেখাব আপোনালোকে চুলি। অঁ, সেইবিলাকো দেখাম, মই বিউটি থেৰাপিষ্টো হয়, সেইবিলাকৰ ওপৰতো দেখাম। তাই বিউটি থেৰাপিষ্টো হয় কিন্তু মোক একো এটা কৰিম। অঁ, তোমাক মই ইমান ধুনীয়া কৰি কৰি দিওঁ নাই, চুলি ষ্ট্ৰেট কৰি দিছিলোঁ নাই, এতিয়া আকৌ কৰিবলৈ হ'ল বাৰু। অঁ, এতিয়া বেয়া হৈ গৈছে, গজি আহিছোঁ। অঁ, কৰি দিম নহয় আকৌ। ত' আজি ভিডিঅ'টো মানে চবকে ধন্যবাদ দেই, চবকে ধন্যবাদ, বহুত মৰম দিছে আৰু সেইটো কাৰণে বহুত বহুত ধন্যবাদ। আৰু আজি ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ, গতিকে ভিডিঅ'টো যদি চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ, বাই বাই, বাই বাই।